এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ ভাৰতীয় প্ৰতিৰক্ষা বাহিনীৰ মুৰব্বী বিপিন ৰাৱতৰ মৃত্যু ভয়ংকৰ হেলিকপ্টাৰ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছিল বিপিন ৰাৱত এক হুকৰ খবৰ এক দুখৰ খবৰ এক বেয়া খবৰ আমি আপোনাক জনাইছো বিপিন ৰাৱতৰ মৃত্যু হেলিকপ্টাৰখনত থকা 14 জন যাত্ৰীৰ 13 জনৰ মৃত্যু হৈছে বায়ুসেনাই সদৰি কৰিছে এই তথ্য এক ব্ৰেকিং নিউজ আমি পুনৰবাৰ জনাইছো আপোনালোকক এটা বেয়া খবৰ জনাইছো CDS মুৰব্বী বিপিন ৰাৱতৰ মৃত্যু আমি এই মুহূৰ্তৰ খবৰ আপোনালোকক জনাইছো 14 জন আৰোহী আছিল আৰু 14 জনৰ 14 জনৰ মৃত্যুমুখত পৰিছে আমি জনাইছো ভাৰতীয় প্ৰতিৰক্ষা বাহিনীৰ মুৰব্বী আছিল বিপিন ৰাৱত ভয়ংকৰ হেলিকপ্টাৰ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছিল বিপিন ৰাৱত হেলিকপ্টাৰখনত থকা 14 জন যাত্ৰীৰ 14 জনৰ মৃত্যু হৈছে আৰু বায়ুসেনাই সদৰি কৰিছে তথ্য ভাৰতীয় প্ৰতিৰক্ষা বাহিনীৰ মুৰব্বী বিপিন ৰাৱতৰ মৃত্যু এই মুহূৰ্তৰ এক খবৰ আমি আপোনালোকক জনাইছো আৰু ইতিমধ্যে আমি জনাইছিলো 12:30 বজাত আজি দুৰ্ঘটনাগ্ৰস্ত হৈছিল MI-17V5 হেলিকপ্টাৰখন তামিলনাডুৰ কুন্নুৰত দুৰ্ঘটনাগ্ৰস্ত হৈছিল এই হেলিকপ্টাৰখন আৰু এই হেলিকপ্টাৰখনত 14 জন যাত্ৰী আছিল আৰু তাৰে 13 জনৰ মৃত্যু হোৱাৰ খবৰ ইতিমধ্যে বায়ুসেনাই স্পষ্ট কৰিছে এই মুহূৰ্তৰ খবৰ আমি আপোনালোকক জনাইছো 12:30 বজাত তামিলনাডুৰ কুন্নুৰত দুৰ্ঘটনাগ্ৰস্ত হৈছিল CDS মুৰব্বী বিপিন ৰাৱতৰ মৃত্যুৰ খবৰ ইতিমধ্যে বায়ুসেনাই স্পষ্ট কৰিছে বায়ুসেনাই সদৰি কৰিছে এই তথ্য এক দুখৰ খবৰ এক বেয়া খবৰ আমি আপোনালোকক জনাইছো চিকিৎসাধীন হৈ আছিল অতি সংকটজনক অৱস্থাত আৰু এই মুহূৰ্তৰ ব্ৰেকিং নিউজ আহিছে CDS মুৰব্বী বিপিন ৰাৱতৰ মৃত্যু তামিলনাডুৰ ভয়ংকৰ হেলিকপ্টাৰ দুৰ্ঘটনাত মৃত্যু হৈছে CDS মুৰব্বী বিপিন ৰাৱত ভাৰতৰ প্ৰতিৰক্ষা বাহিনীৰ মুৰব্বী বিপিন ৰাৱতৰ মৃত্যুৰ খবৰ ইতিমধ্যে সদৰি কৰিছে বায়ুসেনাই আৰু এতিয়াও চিকিৎসাধীন হৈ আছে গ্ৰুপ কেপ্টেইন বৰুণ সিং এই মুহূৰ্তৰ খবৰ আমি আপোনালোকক জনাইছো 14 জন যাত্ৰীৰ 13 জনৰ মৃত্যু হৈছে CDS মুৰব্বী বিপিন ৰাৱতৰ আৰু এতিয়াও চিকিৎসাধীন হৈ আছে গ্ৰুপ কেপ্টেইন বৰুণ সিং 14 জন আৰোহী আছিল এই হেলিকপ্টাৰখনত ইয়াৰে 13 জনৰ মৃত্যুৰ খবৰ ইতিমধ্যে বায়ুসেনাই সদৰি কৰিছে ভাৰতৰ প্ৰতিৰক্ষা বাহিনীৰ মুৰব্বী বিপিন ৰাৱতৰ মৃত্যুৰ খবৰ ইতিমধ্যে সদৰি কৰিছে বায়ুসেনা বাহিনীয়ে এতিয়াও এজন সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ আছে গ্ৰুপ কেপ্টেইন বৰুণ সিং এতিয়াও চিকিৎসাধীন হৈ আছে এই মুহূৰ্তৰ খবৰ আমি আপোনালোকক জনাইছো আজি দিনৰ 12:30 বজাত দুৰ্ঘটনাত পতিত হৈছিল MI-17V5 হেলিকপ্টাৰখন তামিলনাডুৰ কুন্নুৰত দুৰ্ঘটনাগ্ৰস্ত হৈছিল এই হেলিকপ্টাৰখন আৰু এই মুহূৰ্তৰ খবৰ আমি আপোনালোকক জনাইছো হেলিকপ্টাৰখনত থকা 14 জন যাত্ৰীৰ 13 জনৰে মৃত্যু হৈছে গ্ৰুপ কেপ্টেইন বৰুণ সিং এতিয়াও চিকিৎসাধীন হৈ আছে সংকটজনক অৱস্থাত আৰু বায়ুসেনাই সদৰি কৰিছে এই তথ্য CDS বিপিন ৰাৱত নিহত এই মুহূৰ্তৰ খবৰ আমি আপোনালোকক জনাইছো দিল্লীৰ পৰা ৱেলিংটনলৈ গৈ আছিল MI-17V5 এই হেলিকপ্টাৰখন আৰু যাত্ৰা পথতে তামিলনাডুৰ কুন্নুৰত দুৰ্ঘটনাগ্ৰস্ত হয় এই হেলিকপ্টাৰখন 14 জন আৰোহী আছিল মুঠ আৰু ইয়াৰে 13 জনৰ ইতিমধ্যে মৃত্যু হৈছে এক শোকৰ খবৰ আমি আপোনালোকক জনাইছো